morning everyone and welcome back into my YouTube channel. আৰু বহুত দিনৰ পৰা ৰাইডৰ কথা কৈ আছিলোঁ, so finally ওলাই আহিলোঁ আৰু এতিয়া হৈছে 4টা আৰু চাইকেল লৈ ওলাই আহিলোঁ আৰু ইমান কাপোৰ চাপোৰ লোৱা নাই কাৰণ এদিনৰে ট্ৰিপ হয়, so বেগতে লৈ লৈছোঁ যি ল'ব লগা আছে, যি ল'ব লগা নাই আৰু মই অকলে নাযাওঁ, ফ্ৰেণ্ড এজন যাব, so তাকে ৰখি আছোঁ। আৰু আজি হ'ল 28 অক্টোবৰ, so 28 ৰাইড হ'ব একদম 30 তাৰিখলৈকে, চ' সি আহক তাৰপিছত লাহেকৈ ওলাই দি আছোঁ। অ'কে, এতিয়া বাজিছে 5টা এণ্ড আমাৰ 4টা বজাতে ওলাই অহা আৰু 5-6 কিলোমিটাৰ কভাৰ কৰিছোঁহে মাত্ৰ 1 আৱাৰত আৰু বহুত টাইম লছ হ'ল বাৰু এইবোৰ বান্ধি লওঁতে বেগত। আৰু আগত আছে ৰাছ, বয় হাই ৰাইড কেনেকৈ হ'ব আজি ভালেই দিন না। আৰু এইটো চাইডে আছে এটা সৰু লেক এণ্ড আগত ৰাস্তা চাওক না, একদম কুঁৱলী, মানে একো দেখাই নাপায়, আগত গাড়ী গৈ আছে একো দেখাই পোৱা নাই, চ' একদম পূৰা কুঁৱলী হৈ আছে চাওক না। আৰু ৰাইডটো একদম মানে মজা লাগিছে, পূৰা ছাডেনলি ওলাই আহিছোঁ আৰু লগত শ্লিপিং বেগ লৈ লৈছোঁ। ৱেডাৰটো চাওক মানে ইমান ধুনীয়া হৈ আছে আৰু হাৱাটো ইমান ধুনীয়াকৈ লাগিছে, সৰুকৈ একদম ধুনীয়া মিহিকৈ হাৱা এটা লাগি আছে, মজা লাগিছে। আৰু আজিলৈকে আমি যিমান প্লেন কৰিছোঁ একো প্লেনে ছাকচেছ হোৱা নাই। যিটো আমি ছাডেনলি কৰোঁ ন, যে যাম ওলাই আহোঁ, সেইটোহে কিন্তু প্লেন আজিলৈকে ছাকচেছ হৈছে। আৰু আজি প্লেনটো তেনেকুৱাই ক'ব গ'লে, বাপৰে গাড়ীবিলাক ইমান স্পীড যায়, ৰাতি চলাবলৈ অলপ ভয় লাগে। যিটো আহোঁতে ইমান স্পীড গৈছে গাড়ীবিলাক, আহোঁতে ভয় লাগিছিলে চলাবলৈ। তো এতিয়া পোহৰ হ'ল যেনিবা, অলপ ভাল লাগিছে ৰাইডটো কৰি। এতিয়া আহি পালোঁ বগৰীগুৰি, আৰু বগৰীগুৰি আহি ভিউ চেক কৰক, অ' মাই গড, ৱাহ ধুনীয়াকৈ দিছে দে, বেলি ওলাই আছে আৰু ৰাস্তাটো চেক কৰক নাই, ইমান ধুনীয়া ৰাস্তা, মানে পূৰা গাড়ীবিলাকে বহুত চাউণ্ড কৰে দেই, একদম পূৰা চিধা ৰাস্তাটো আৰু মজা, মানে একদম ভিউটো বেলেগ এটা ভাইব দিছে। অ'কে, এতিয়া আহি পালোঁ নগাঁও বাইপাছ আৰু এইটো চাইডে আছে নগাঁও বাইপাছ এণ্ড আমি যাব লাগিব এইটো চাইড। আৰু ৰাতিপুৱাৰ পৰা একো খোৱাই হোৱা নাছিলে, চ' ইয়াতে কিবা এটা খাই ল'লোঁ। তো ইয়াতে এতিয়া ধুনীয়াকৈ খাই বৈকে একদম এইটো চাইডে চিধা যাব লাগিব। আমি নগাঁও বাইপাছ পাৰ কৰি আহিলোঁ আৰু ইয়াৰ পৰা 127 কিলোমিটাৰ আছে আৰু অলপ আগতে বাইপাছটো আছিলে, আমি পাৰ হৈ আহিলোঁ। আৰু ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ, বাইপাছতে ৰখিকৈ পৰঠা খালোঁ, তাৰপিছত পৰঠা খাই বৈকে এতিয়া ধুনীয়াকৈ আগুৱাই আহিছোঁ। বাকী এইটো চাইডে এতিয়া চিধা যাব লাগিব, 127 কিলোমিটাৰ আছে। আৰু ৰাতিপুৱাৰ পৰা বহুত কুঁৱলী পৰি আছিলে, এতিয়া কমিছে অলপ আৰু জেগাই ধুনীয়া কুঁৱলী পায়, কিন্তু জেগাই কুঁৱলী নাপায়, জেগাই কুঁৱলী পায় আৰু জেগাই ধুনীয়া বেলিও ওলায়, মানে একদম এটা বেলেগ এটা ভাইব দি আছে, মানে বেলেগ জেগাত গৈ আছোঁ আৰু বেলেগ ৱেডাৰ পাই আছোঁ। তাৰ পৰা 127 কিলোমিটাৰ আছে এণ্ড আমি আহোঁতে 4টা-5টা বজাত ওলাই দিছোঁ আৰু 51-52 কিলোমিটাৰ আমি 2 আৱাৰ্ছত কমপ্লিট কৰিছোঁ। চ' যাই পাম আজি, লাহেকৈ ধুনীয়াকৈ যাই থাকিম। আৰু যিহেতু এইটো চাইডে যাব লাগিব, ঐ কি হ'লে একদম মোবাইলত বাকী এনেকৈ লাহেকৈ যাই থাকোঁ। আৰু অলপ গ'লে আমি চামাগুৰি পাম আৰু ইয়াৰ পৰা 110 কিলোমিটাৰ আছে আৰু একদম মানে ভৰি হাতবিলাক পূৰা বিষাই গৈছে। আৰু আমি 1 ঘণ্টাত 15-20-25 এনেকুৱা কিলোমিটাৰ, মানে কোনোবাটো আৱাৰত 25, কোনোবাটো আৱাৰত 15, কোনোবাটো আৱাৰত 20, চ' সেনেকুৱাকৈ কভাৰ কৰি আহি আছোঁ। অ'কে, আমনি পোৱা আগতে আমি এটা লোকেশ্যনত ৰখিছোঁ, লোকেশ্যনটো মজা লাগিছে, সেইটো চাইডে এটা দলং আৰু এটা চাইডে নদী, একদম লোকেশ্যনটো ধুনীয়া লাগিছে। আৰু ইয়াৰ পৰা অলপ গ'লে আমি আমনি পাম আৰু এতিয়ালৈকে আমি 110 এনেকুৱা কভাৰ কৰিছোঁ 5-6 আৱাৰ্ছত, তো ধুনীয়াকৈ আমাৰ কভাৰ হৈছে নহয়, এই ৰাইডটো আমাৰ ধুনীয়া কভাৰ হৈছে ন, ধুনীয়া কভাৰ হৈছে বোলো আমাৰ ৰাইডটো, সময়টো। আৰু ভৰিবিলাক বিষোৱা নাই, পূৰা বিষাইছে নাই এইবিলাক পূৰা বিষাইছে আজি, কি কবি আৰু। তো এনেকৈ ধুনীয়াকৈ লাহে যাই থাকিব লাগিব আৰু ইয়াৰ পৰা 5-6 কিলোমিটাৰমান আছে, আমি আমনি পামহি আৰু বেছি জেগা নাই। আৰু এইটো চাইডৰ পৰা আহিছোঁ আমি, এইটো চাইডে যাব লাগিব, চ' এনেকৈ ধুনীয়াকৈ লাহে যাই থাকোঁ। আৰু এতিয়া আহি পালোঁ কলিয়াবৰ, আৰু কলিয়াবৰ আহি কলিয়াবৰ আপেল।
ৱেলকাম টু কাজিৰঙা। অ'কে, এতিয়া আহি পালোঁ আমি কাজিৰঙা আৰু কাজিৰঙাত আহি একদম মানে মজা লাগিছে। আৰু ইয়াৰ পৰা আমাৰ ডেষ্টিনেশ্যন বেছি কিলোমিটাৰ নাই আৰু 40-50 এনেকুৱা কিলোমিটাৰ আছে। চ' সেনেকৈ লাহে লাহেকৈ গৈ আছোঁ। কিন্তু যেতিয়া ৰখি দিওঁ না তেতিয়া মজা লাগে। যেতিয়া চলাই থাকোঁ তেতিয়া একদম মানে ভৰিবিলাক পূৰা বিষাই যায়। বাকী তেনেকৈ ধুনীয়া লাহে লাহে গৈ আছোঁ আৰু যিহেতু বেছি কিলোমিটাৰ নাই আৰু যাই পাম এনেকৈ ধুনীয়া লাহেকৈ। এতিয়া আছোঁ কাজিৰঙাত আৰু আমাৰ ৰাজ কাজিৰঙাত দূৰবীণ লগে কি চাই আছোঁ ছাৰ? কি দেখিছা? মই দেখিছা নি? এইটো মোৰ ন? এইটো দল হৰিণ বুলি কৈছা বা মানে লিখিছে না হেডলাইট মাৰিছে মোবাইলটো। এনেকৈ ভিডিঅ'টো কৰক, ফটো মাৰি দিব নালাগে। এইটো মালটো এইটো চাওক মোৰো দেখা পাইছোঁ আৰু এটা কি হৰিণ আছিলে এইটো ইয়াতে চাওক। এইকেইটা দেখিছে না ক'লা ক'লা হৈ আছে। অ'কে, আমি কোহৰা আহি পালোঁ আৰু আজি ডেষ্টিনেশ্যনলৈকে নাযাওঁ। কালি মৰ্ণিং ইয়াৰ পৰা উঠিকৈ যাম আৰু যেনে তেনে ৰুমটো পাইছোঁ। ৰুমটো 1500 লৈছে বাৰু। ঠিক ঠাকে আছে ৰুমটো। ইয়াত আমি দুজনে থাকিম ন ছাৰ? এই কিয় নাঙা পুঙা আৰু তাৰপিছতে ধুনীয়া টিভি এটা আছে। এইটো দৰ্জা এইটো মানে ঠিক আছে। ৰুমটো মজা আছে, ঠিক থাকে। আৰু এতিয়া মেইন বস্তু দেখাম, বাথৰুম। এইটো চাওক, ধনী মানুহৰ বাথৰুম। এইটো গৰম পানী, ঠাণ্ডা পানী, এই লেট্ৰিন চাওক না, ধনী মানুহৰ লেট্ৰিন একদম মানে মজা। চ' ধুনীয়াকৈ গা চা ধুই লওঁ, গা চা ধুইকৈ ধুনীয়াকৈ লগ পাই আছোঁ। চ' অ'কে, ধুনীয়াকৈ গা ধুই আহিলোঁ আৰু তেনেকৈ গা চা ধুই হৈ গ'ল। এণ্ড গৰম পানী পালোঁ দেই, কিন্তু মজা লাগিছে আৰু একদম মানে ভৰিবিলাক টানি টানি ধৰিছে এতিয়া। চ' কালি ধুনীয়া ডেষ্টিনেশ্যনলৈ গৈ আছোঁ কালি। এণ্ড কাকচাঙৰ ভিডিঅ' পাব। চ' আজি অলপ ভিডিঅ'টো লং হৈ গ'ল, ত' সেইবাবে কালিহে দিম আৰু ভিডিঅ'টো। এণ্ড যদি কোনোবা নতুন চাইছে একদম ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আমি আহি থাকোঁতে ভাইটি এজনে আমাক ৰাস্তাত লগ পাইছিলে। ক'ৰ পৰা আহিছে সুধিছে ন, তাই ক'ৰ পৰা আহিছে সোধাৰ পিছত যেতিয়া আমি ক'লোঁ আমি এনেকুৱা জেগাৰ পৰা আহিছিলোঁ, তাৰপিছতে ভাইটিয়ে কি কৰিছে, আমাক কল আনিকৈ দিছে আৰু আছিলে আমি খালোঁ ন। হয়, ভাইটিটো ভাল আছিল। ত' যদি ভাইটি এই ভিডিঅ'টো চাই আছা, থেংক ইউ। এণ্ড সেনেকৈ চবে মৰম দি থাকিব। চ' আজি ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব আৰু যদি কোনোবা নতুন চাইছে একদম ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' বাই বাই।